नमस्कार आंतरिक स्वागत जानाइछो आपोनालोक सकलके पुनर्बार आमार ऐ चैनलटोलै आजि आमि ऐ भिडिअटोत आपोनालोकक शिकाम बर्तमान समय ट्रेन्डिङत थका व्हाट्सएप फेसबुक इन्स्टाग्रामत जितु चलि आछे स्टाइलिश नेम हेतु आपोनालोके निजे केनेदरे बनाब आरु आपोनार बन्धुवा बन्धुमिजनक निजे केनेदरे बनाय सारप्राइज दिब আৰু আপোনালোকক সম্পূৰ্ণ শিকিবলৈ এই ভিডিঅটো প্ৰথমৰ পৰা শেষলৈ চাই থাকক আৰু আপোনালোকে যদি আমাৰ এই চেনেলটোত নতুন হয় অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব আৰু আপোনাৰ সকলো বন্ধুলৈ এই ভিডিঅটো শ্বেয়াৰ কৰি দিব যাতে সকলোৱে এনেকুৱা ধৰণে ষ্টাইলিছ নেম বনাব পাৰে তো আহক ভিডিঅটো আৰম্ভ কৰোঁ আপোনাক এটা এপ্লিকেশ্যন লাগিব আৰু এই এপ্লিকেশ্যনটো হৈছে পিক্সেল লেব আপোনালোকে এই এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব প্লে ষ্টোৰত পাব আৰু মই এইটো অপেন কৰিছোঁ যিহেতু মোৰ ডাউনলোড কৰা আছে ওপেন হোৱাৰ পিছত এনেকুৱা ধৰণৰ এখন ইণ্টাৰফেচ আহিব ইয়াৰে আপোনালোকে লেফ্ট চাইডৰ কৰ্ণাৰত এটা প্লাছ চিহ্ন দেখা পাইছে আৰু তাত ক্লিক কৰি দিব তাত ক্লিক কৰাৰ পিছত ফ্ৰম গেলাৰীৰ পৰা আপোনালোকে এখন বেকগ্ৰাউণ্ড ল'ব যিখন আপোনাৰ পচন্দ হয় আৰু নিজে ডাউনলোড কৰি ল'ব পাৰিব বা আমি ভিডিঅ'ৰ লিংকটো দি দিম তাৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব এতিয়া মই এখন বেকগ্ৰাউণ্ড লৈছোঁ মই এইখন বেকগ্ৰাউণ্ড বাছি লৈছোঁ ক্লিক কৰি দিছোঁ এতিয়া আপোনালোকে এডজাষ্ট কৰি ল'ব ডাঙৰ লাগে সৰু লাগে নেক্সট আপোনালোকে এতিয়া যিটো তলৰ ফালে লেফ্ট চাইডত এ দেখিছে তাত ক্লিক কৰিব এইটোত ক্লিক কৰাৰ পিছত আপোনালোকে প্লাছ চিহ্ন এডাল দেখাব ওপৰৰ ফালে টেক্সট তাত ক্লিক কৰিব নেক্সট এডিটত ক্লিক কৰিব এডিটত ক্লিক কৰি আপোনালোকে যি নাম লিখে লিখিব এতিয়া আপোনালোকে অ'কে কৰিব আৰু এই নামটো এতিয়া মাজত আনিব মাজত আনি ডাঙৰ কৰি ল'ব নেক্সট এতিয়া আপোনালোকে এনেকৈ ফ্ৰণ্টত আহিব ফ্ৰণ্ট অপশ্যনটোত ক্লিক কৰি দিব ফ্ৰণ্ট অপশ্যনটোত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে ইয়াত বিভিন্ন ধৰণৰ ফ্ৰণ্ট ষ্টাইল পাব কিন্তু এতিয়া যেতিয়া ট্ৰেণ্ডিং চলি আছে সেই ফ্ৰণ্টটি মই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত লিংকটো দিম তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব আপোনালোকে ডাউনলোড কৰি মাই ফ্ৰণ্টত আহিব মাই ফ্ৰণ্টত আহি এইটো যি আছে এইটো মই লিংকত দি দিম ভিডিঅ'ৰ আপোনালোকে তাৰপৰা ডাউনলোড কৰিব অ'কে কৰি দিব এতিয়া এইটো এনেকুৱা হৈ গ'ল এতিয়া আপোনালোকে ইয়াত কালাৰিং কেনেকৈ কৰিব কালাৰিং কৰিবলৈ হ'লে আপোনালোকে এইটো টেক্সাৰ যিটো আছে টেক্সাৰত ক্লিক কৰিব নেক্সট ইয়াত ক্লিক কৰিব এতিয়া আপোনালোকে যেনেকুৱা ধৰণৰ দিয়ে জাপি দিয়ে গামোচা দিয়ে যি দিয়ে তাত আহিব সেইটো আপোনালোকৰ নিজৰ পচন্দ যেনেকুৱা লাগে মোৰ ডাউনলোড আছে তাৰপৰা মই বাছি লৈছোঁ গামোচাখন গামোচাখনো আপোনালোকে এনেদৰে এডজাষ্ট কৰি ল'ব নেক্সট আপোনালোকে অ'কে কৰি দিয়ক নেক্সট হৈ গ'ল এতিয়া যিমান ডাঙৰ লাগে সৰু লাগে কৰি দিব নেক্সট এতিয়া আপোনালোকে এই ৰাইট চাইডত ক্লিক কৰি দিব সম্পূৰ্ণ হৈ গ'ল আৰু আপোনালোকে এই একেধৰণে বিভিন্ন ধৰণৰ ষ্টাইলিছ দিব পাৰে পখিলা দিব পাৰে কিবা দিব পাৰে এতিয়া আপোনালোকে এই নামটো কেনেদৰে শ্বেয়াৰ কৰিব ওপৰৰ যিটো মাজভাগত আছে শ্বেয়াৰ অপশ্যন তাত ক্লিক কৰি দিব তাত ক্লিক কৰি দিয়াৰ পিছত ছেভটো গেলাৰী এনেকৈ দিলে আপোনালোকৰ এই ফটোটো গেলাৰীত ছেভ হৈ যাব তাৰপৰা আপোনালোকে শ্বেয়াৰ কৰিব পাৰিব হোৱাটছএপ ইনষ্টাগ্ৰাম FB যিকোনো নহওক তাৰ আপোনালোকে শ্বেয়াৰ কৰি দিব পাৰিব গতিকে ভিডিঅ'টো ইমানেই আছিল ভিডিঅ'টো চাই যদি ভাল পালে নিশ্চয় লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো এতিয়াও যদি ছাবস্ক্রাইব কৰা নাই অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি লওক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব ধন্যবাদ